হেল্ল' বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। পোনপ্ৰথমে আপোনালোকলৈ মোৰ এটা অনুৰোধ, যদি আপোনালোকে মোৰ এই ভিডিঅ' ইউটিউবত চাই আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনৰ দৰে অলপ প্ৰেছ কৰি ৰাখিব, কিয়নো তেতিয়াহে মই ভিডিঅ' দিয়াৰ লগে লগে পোনপ্ৰথমে আপোনাৰ মোবাইলত পায়। স্পীড ব্ৰেকাৰ যিমানে ওখ নহওক কিয় গাড়ী ব্ৰেক ধৰিলে ঠেকেচা নাখায়। সেইদৰে জীৱনত যিমানেই সমস্যা নাহক কিয় ধৈৰ্য আৰু শান্তিৰে বিবেচনা কৰিলে জীৱনত কেতিয়াও ঠেকেচা নাখায়। কাকো ভয় নকৰিব, সাহস দিয়ক। কাকো লাজ নিদিব, শিকাই দিয়ক। কাকো মূৰ্খ বুলি নক'ব, বুজাই দিয়ক। কাকো খং নকৰিব, বুজিবলৈ চেষ্টা কৰক। এইবিলাক গুণ থকা মানুহজনে হৈছে এই পৃথিৱীত সুন্দৰ মনৰ অধিকাৰী। এই পৃথিৱীখন মোৰো ঘৰ নহয় আৰু তোমাৰো স্থায়ী ঠিকনা নহয়, তেন্তে আনক ঘৃণা আৰু হিংসা কৰি কি পাবা? এই দুদিনীয়া জীৱনটোত মৰম ভাল পোৱা দিয়া আৰু ল'বলৈ শিকা। গছে যেতিয়া এখিলা পাত হেৰুৱায় সেই ঠাইত পুনৰ নতুন পাত আহে, ঠিক তেনেদৰে আমাৰ জীৱনলৈ দুখ আহে, সেই দুখৰ ঠাইত এদিন সুখো আহিব। প্ৰয়োজনত মৌ মিঠা মাত দিব, কিন্তু প্ৰয়োজন শেষ হ'লে কথাৰ সুৰ সলনি হয়। এয়াই আজি মানুহৰ চৰিত্ৰ। সদায় সাৱধানে চলিবা বন্ধু, সদায় সাৱধানে চলিবা বন্ধু। পৰিস্থিতি আৰু মানুহ কেতিয়া সলনি হয় কোনে ক'ব নোৱাৰে। যিদিনাখন তুমি ভুলৰ বিপক্ষে প্ৰতিবাদ কৰিবলৈ ল'বা, সেই দিনাখনৰ পৰাই তুমি এই পৃথিৱীত সকলোৰে অপ্ৰিয় হৈ পৰিবা। সেইসকল মানুহক দেখি মোৰ হাঁহিয়ে উঠে, যিয়ে বাহিৰে বাহিৰে মোৰ লগত বহুত ভাল, কিন্তু ভিতৰি ভিতৰি মহাকাল। গোটেই পৃথিৱীখন তোমাৰ বিপক্ষে থিয় দিলেও যিগৰাকী নাৰীয়ে গোটেই জীৱন তোমাৰ পক্ষতে থিয় দিব, সেইজনে হৈছে মা। ভুল কৰাটো বেয়া কথা নহয়, বেয়া কথা সেইটোহে ভুল কৰি যেতিয়া শুধৰণিৰ চেষ্টা নকৰে। এজোপা গছে ফল দিবলৈ যেনেদৰে ৰ'দ বৰষুণৰ প্ৰয়োজন, ঠিক তেনেদৰে জীৱনত আগবাঢ়ি যাবলৈ সমালোচনাও প্ৰয়োজন। এয়াই বাস্তৱ। এই স্বাৰ্থপৰ পৃথিৱীখনত ভাল বুলিবলৈ একোৱেই নাই। তুমি যাৰ ওচৰত ভাল লগাব পাৰিবা তেওঁৰ ওচৰত তুমি ভাল, আৰু যাৰ ওচৰত তুমি ভাল লগাব নোৱাৰিবা তেওঁৰ ওচৰত তুমি বেয়া। এই পৃথিৱীলৈ অহা প্ৰতিজন মানুহে এটি সুন্দৰ মন লৈ আহে। এই পৃথিৱীলৈ অহা প্ৰতিজন মানুহে এটি সুন্দৰ মন লৈ আহে, কিন্তু কিছুমান মানুহে সেই সুন্দৰ মনটি নষ্ট কৰি দিয়ে। দুয়োজনৰ মাজত সম্পৰ্ক এটা তেতিয়ালৈকে ভালে থাকে যেতিয়ালৈকে সিহঁতৰ মাজত তৃতীয় পক্ষৰ প্ৰৱেশ নঘটে আৰু ভুল বুজাবুজি নহয়। নিঃসংগ হৈ ভাল লাগিছে মোৰ, নিঃসংগ হৈ ভাল লাগিছে মোৰ। এতিয়া আনক লৈ সপোন দেখাৰো প্ৰয়োজন নাই, আৰু সপোন ভাঙিল বুলিও বেদনা নাই। নালাগে আজি মোক মনত পেলাব, তোমাৰ মতে তুমি সুখী হোৱা। এদিন আহিব সেই সময়, পৰিস্থিতিয়ে তোমাক যেতিয়া শিকাব এই আৱেগ আৰু অনুভূতিবোৰ আচলতে কি আছিল।